Hello friends, welcome to Pranjalji Vlog. Aji amar Akhomor Bidhan Sabhar notun apnai building to inauguration hoi gol. Hekane khuli dise eta raijo kane amiyo ahilu aru iyare okomon kon dise apnalokok dekhabole chesta korisu. কান্ন বছৰৰ মূৰত অসম বিধানসভায় প্ৰাপ্ত কৰিলে স্থায়ী ভৱন আৰু এটোৱে হল নৱনিৰ্মিত অসম বিধানসভা ভৱন 30 জুলাই 2023 চনত লোকসভা অধ্যক্ষ ওম বিৰলা দ্বাৰা উদ্বোধন কৰা হয় এই নৱনিৰ্মিত অসম বিধানসভা ভৱন আৰু উপস্থিত আছিল অসম বিধানসভা অধ্যক্ষ শ্ৰী বিশ্বজিৎ দৈমাৰী মাননীয় মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা বন্দৰ নৈ পৰিবেক্ষণ আৰু জলপথ বিভাগ আৰু আয়ুষ বিভাগৰ মন্ত্ৰী শ্ৰী হৰবনন্দ সোণোৱাল ভাৰত পেট্ৰলিয়াম আৰু প্ৰাকৃতিক গেছ মন্ত্ৰী শ্ৰী ৰামেশ্বৰ তেলি অত্যাধিক আধুনিক সুবিধাৰে নিৰ্মিত কৰা হৈছে এই বিধানসভা ভৱন ভাগ 252 জন বহাৰ ব্যৱস্থা আছে এই ভৱনত পৰম্পৰাগতভাৱে সজাই তুলিছে প্ৰতিখন দেৱাল এইখিনিতে এটা অনুরোধ যিসকল বন্ধু আমার চ্যানেলত নতুনকে আহিছে প্লিজ আমার চ্যানেলটো সাবস্ক্রাইব কৰি যাব আর ভিডিও সমূহ কেনেকুৱা লাগিছে কমেন্টত জনাই যাব Thank you.
ভিডিওটো আজি ইমানতে সামৰিলোঁ। আৰু ভিডিঅ'টো কেনেকুৱা লাগিছে কমেণ্টত জনাব। যদি ভাল লাগিছে প্লিজ এটা লাইক কৰি যাব। আৰু যিসকল বন্ধু নতুনকৈ আছে প্লিজ আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি যাব। থেংক ইউ ফৰ ৱাচিং এণ্ড ছাবস্ক্রাইব।